ষ্টুডিঅত মই পাপৰি ষ্টুডিঅত মই গীতাশ্ৰী আৰু এতিয়া বিস্তৃত বাতৰিলৈ আগবাঢ়িছো প্ৰথমে আপোনালোকক জনাম যে চিয়াচিনৰ শিখৰত এটা শোকাবহ অঘটন ঘটি গৈছে বিশ হাজাৰ ফুট উচ্চতাত ভয়ংকৰ হিমস্খলনত মৃত্যু কাকোৱালি লৈছে ছগৰাকীয়ে নিহতসকলৰ চাৰিজন ভাৰতীয় সেনা জোৱান আৰু দুজন সাধাৰণ লোক বুলি জানিব পৰা গৈছে চিয়াচিনৰ সেনাৰ নিৰীক্ষণ চকীত অসুস্থ হৈ পৰা জোৱানক উদ্ধাৰৰ বাবে গৈছিল আঠজনীয়া এটা উদ্ধাৰকাৰীৰ দল উদ্ধাৰকাৰী দলটোৰ ওপৰত খহি পৰিল বৰফৰ পাহাৰ ফলত মৃত্যু কাকোৱালি ললে আঠজনীয়া দলটোৰ ছগৰাকীয়ে এই মুহূৰ্তত আপোনালোকক পুনৰবাৰ জনাম যে চিয়াচিনৰ শিখৰত এটা শোকাবহ ঘটনা সংঘটিত হৈ গৈছে বিশ হাজাৰ ফুট উচ্চতাত ভয়ংকৰ হিমস্খলনত মৃত্যু ঘটিছে ছজনৰ নিহতসকলৰ চাৰিজন ভাৰতীয় সেনা জোৱান আৰু দুগৰাকী হৈছে সাধাৰণ লোক চিয়াচিনৰ সেনা নিৰীক্ষণ চকীত অসুস্থ হৈ পৰা জোৱানক উদ্ধাৰৰ বাবে গৈছিল আঠজনীয়া এটা উদ্ধাৰকাৰী দল আৰু সেই উদ্ধাৰকাৰী দলটোৰ ওপৰতে খহি পৰিছিল বৰফৰ পাহাৰ ফলত মৃত্যু সাৱটি লৈছিল আঠজনীয়া দলটোৰ ছগৰাকীয়ে উদ্ধাৰ কৰিবলৈ যোৱা জোৱানৰ এই যি উদ্ধাৰকাৰী দল আছিল সেই দলটোৰ ওপৰতে খহি পৰিছিল বৰফৰ পাহাৰ চিয়াচিনৰ শিখৰতে ভয়ংকৰ অঘটন এক শিহৰণকাৰী ঘটনা বিশ হাজাৰ ফুট উচ্চতাতে ভয়ংকৰ হিমস্খলনত মৃত্যু ঘটিছে ছগৰাকীৰ নিহতসকলৰ চাৰিজন ভাৰতীয় সেনা জোৱান আঠজনীয়া এটা দল গৈছিল ছজনৰ মৃত্যু ঘটিছে দুজন সাধাৰণ লোকৰো মৃত্যু ঘটিছে এই হিমস্খলনৰ ঘটনা